নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগত মনোজ মাই মজিদ। বন্ধুসকল, পলকতে চাওক আজি সন্ধিয়াৰ 7টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে ম্যানমাৰৰ পৰা অসমত আহি বাহৰ পাতিছে নিষিদ্ধ ঘোষিত উগ্ৰপন্থী সংগঠন আলফাৰ এটা বৃহৎ দল। আৰু এই খবৰ চোৰাংচোৱা সংস্থাই নিশ্চিত কৰাৰ পিছতেই তৎপৰ হৈ পৰিছে আৰক্ষী প্ৰশাসন। উজনি অসমত বাহৰ পাতিছে উগ্ৰপন্থী সংগঠন আলফাৰ এটা বৃহৎ দলে। ৰূপম অসমৰ নেতৃত্বত ছয়জনীয়া এটা দলে বাহৰ পতাৰ খবৰ আহিছে। অসম অৰুণাচল সীমান্তৰ ফানিং অঞ্চলত বাহৰ পাতিছে আলফাৰ এই দলটোৱে। ধন দাবী আৰু অপহৰণৰ লক্ষ্যৰে আলফাৰ দলটো অহাৰ সন্দেহ চোৰাংচোৱা সংস্থাৰ। আৰু ইতিমধ্যে অসম অৰুণাচল সীমান্তৰ ফানিঙত বৃদ্ধি কৰা হৈছে নিৰাপত্তা ব্যৱস্থা। পৰৱৰ্তী খবৰ, ৰাজ্যবাসীলৈ ভাল খবৰ। অসমৰ 19বিধ সামগ্ৰীলৈ এইবাৰ জিআই টেগ প্ৰদান কৰিছে ভাৰত চৰকাৰে। অসমৰ কি সামগ্ৰীত এইবাৰ জিআই টেগ প্ৰদান কৰা হৈছে চাওঁ আহক। অসমৰ 19বিধ সামগ্ৰীলৈ জিআই টেগ প্ৰদান ভাৰত চৰকাৰৰ। এই তালিকাত আছে সৰ্থেবাৰীৰ কাঁহ শিল্প, জাপি মিচিং বয়ন শিল্প, আখাৰী কান্দিৰ টেৰাকোটা শিল্প, গংগনা, চিপুং, খাম, খেৰচা, যথা বড় কৃষিভিত্তিক সামগ্রী খারদ্দি, ঢোল পানি মেটেকারে নির্মিত সামগ্রী, খারৈ ছতা, দখনা আর বড় গামোচালে জিআই টেগ প্রদান করেছে ভারত সরকারে। পরবর্তী খবর, রাজ্যের লাখ লাখ শিক্ষার্থীলৈ জরুরি খবর। কাইলৈ অর্থাৎ 1 এপ্রিলৰ পৰা রাজ্যত আরম্ভ হব নতুন শিক্ষাবর্ষ। আৰু আগন্তুক শিক্ষাবৰ্ষৰ পৰা ৰাজ্যত প্ৰৱৰ্তন হ'ব 6টাকৈ নতুন মাধ্যম। এই সন্দৰ্ভত ৰাজ্যৰ শিক্ষা বিভাগে জাৰি কৰিছে বিশেষ নিৰ্দেশনা। ৰাজ্যৰ শিক্ষা বিভাগৰ তৰফৰ পৰা জাৰি কৰা হৈছে গুৰুত্বপূৰ্ণ নিৰ্দেশনা। 1 এপ্ৰিলৰ পৰা ৰাজ্যত আৰম্ভ হ'ব নতুন শিক্ষাবৰ্ষ। আৰু আগন্তুক শিক্ষাবৰ্ষৰ পৰা ৰাজ্যত প্ৰৱৰ্তন হ'ব 6টাকৈ নতুন মাধ্যম। এই মাধ্যমকেইটা হৈছে ক্ৰমে মিচিং, ৰাভা, কাৰ্বি, তিৱা, ডিমাচা আৰু দেউৰী মাধ্যম প্ৰৱৰ্তন হ'ব ৰাজ্যত। আৰু মাধ্যম অনুসৰি শিক্ষাৰ্থীসকলে লাভ কৰিব বুনিয়াদী শিক্ষা। নেশ্যনেল এডুকেশ্যন পলিচি চমুকৈ NEP অনুসৰি ৰাজ্যৰ শিক্ষা বিভাগে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, দেশৰ সাধাৰণ জনতাৰ ওপৰত পুনৰ মাধমাৰ। 1 এপ্ৰিল অৰ্থাৎ কাইলৈৰ পৰা পুনৰ বৃদ্ধি হ'ব জীৱনদানী ঔষধৰ মূল্য। 1 এপ্ৰিলৰ পৰা অধিক ধন ভৰিব লাগিব আপুনি। কাইলৈৰ পৰা বৃদ্ধি হ'ব জীৱনদানী ঔষধৰ দাম। বৃদ্ধি পাব আঠশবিধ ঔষধৰ দাম। বৃদ্ধি পাব পেইন কিলাৰ, এণ্টিবায়'টিকৰ দৰে ঔষধৰ দাম। বৃদ্ধি পাব সংক্ৰমণৰোধক ঔষধৰ দাম। উৎপাদনৰ খৰচ অধিক হোৱাৰ বাবে ঔষধৰ দাম বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ঔষধ কোম্পানীয়ে। 0.055% দাম বৃদ্ধিৰ অনুমতি দিছে চৰকাৰে। উল্লেখযোগ্য যে 10ৰ পৰা 20% দাম বৃদ্ধিৰ অনুমতি বিচাৰিছিল ঔষধ কোম্পানীসমূহে। পরবর্তী খবর, ভারতীয় বতর বিজ্ঞান কেন্দ্রর আগজাননী, রাজ্যত হব প্রচণ্ড ধুমুহা, বরষুণ আর বজ্রপাত। এই সন্দর্ভত রাজ্যের কেবাখনো জেলালৈ বতর বিজ্ঞান কেন্দ্র জারি করেছে সতর্কবাণী। অসমৰ কোন কোন জেলাত হব প্রচণ্ড ধুমুহা, বরষুণ আর বজ্রপাত চাওঁ আহক। রাজ্যত পুনৰ মুখলধাৰ বরষুণৰ সম্ভাৱনা। প্রবল শিলাবৃষ্টির লগতে বজ্রপাতৰ আগজাননী বতর বিজ্ঞান কেন্দ্রর। ৰাজ্যৰ 17খন জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী জাৰি। প্ৰচণ্ড ধুমুহাই জোকাৰিব ৰাজ্যৰ কেইবাটাও প্ৰান্ত। অসমৰ কোন কোন জিলাত হ'ব বৰষুণ, বজ্ৰপাত আৰু ধুমুহা চাওঁ আহক। মৰিগাঁও, নগাঁও, শোণিতপুৰ, বিশ্বনাথ, হজাই, পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, পূব কাৰ্বি আংলং, গোলাঘাট, যোৰহাট, মাজুলী, লখিমপুৰ, ধেমাজি, শিৱসাগৰ, চৰাইদেউ, ডিব্ৰুগড় আৰু তিনিচুকীয়াত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে।
আৰু এইকেইখন জিলাৰ লগতে ৰাজ্যৰ আটাইকেইখন জিলাতে কম বেছি পৰিমাণে বৰষুণৰ সম্ভাৱনা আছে। এই কথা জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, অহা 8 এপ্ৰিলত এক বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হ'ব সমগ্ৰ বিশ্ববাসী। 7 মিনিটৰ বাবে অন্ধকাৰ হৈ পৰিব সমগ্ৰ পৃথিৱী। 50 বছৰৰ পিছত হ'বলৈ গৈ আছে বিৰল মহাজাগতিক ঘটনা। 7 মিনিটৰ বাবে অন্ধকাৰ হৈ পৰিব পৃথিৱী। 50 বছৰৰ পিছত হ'বলৈ গৈ আছে বিৰল মহাজাগতিক ঘটনা। 8 এপ্ৰিলত হ'ব বছৰৰ প্ৰথমটো বিৰল সূৰ্যগ্ৰহণ। দিনৰ 2:12 নেদেখা হ'ব সূৰ্য। আৰু 7:14 সময় অন্ধকাৰ হ'ব পৃথিৱী। 8 এপ্ৰিলত বছৰটোৰ প্ৰথম আৰু দীৰ্ঘতম সূৰ্যগ্ৰহণ। বিশ্বৰ ভিন্ন প্ৰান্তৰ পৰা দৃশ্যমান হ'ব এই সূৰ্যগ্ৰহণ। 2024 বৰ্ষৰ প্ৰথমটো সূৰ্যগ্ৰহণৰ সাক্ষী হ'ব বিশ্ববাসী। এই সূৰ্যগ্ৰহণ অত্যন্ত বিৰল বুলি প্ৰকাশ কৰিছে বিজ্ঞানীসকলে। আগন্তুক 126 বছৰত পুনৰ এনেধৰণৰ পৰিঘটনাৰ সাক্ষী নহ'ব বিশ্ববাসী। কোন কোন ঠাইৰ পৰা দেখা পোৱা যাব চাওঁ আহক। মেক্সিকো, কানাডা আৰু আমেৰিকাত দৃশ্যমান হ'ব সম্পূৰ্ণ সূৰ্যগ্ৰহণ। লগতে প্ৰশান্ত মহাসাগৰীয় দেশসমূহৰ পৰা দেখা পোৱা যাব এই বিৰল ঘটনা। পূৰ্বে এনে দীঘলীয়া সম্পূৰ্ণ গ্ৰহণ হৈছিল 1973 চনত আৰু 50 বছৰৰ পিছত অহা 8 এপ্ৰিলত পুনৰ হ'ব এক বিৰল মহাজাগতিক ঘটনা। পৰৱৰ্তী খবৰ, পুনৰ হুৰাহুৰে বৃদ্ধি পাইছে সোণৰ দাম। যদি আপুনি সোণ ক্ৰয় কৰিম বুলি ভাবিছে তেন্তে আপোনালৈ বেয়া খবৰ। চাওঁ আহক আজিৰ দিনটোৰ দেশৰ কেইবাখনো মুখ্য চহৰত সোণৰ দাম। দেশৰ মহিলা যুৱতীসকলৰ বাবে এক ডাঙৰ খবৰ, পুনৰ বৃদ্ধি হৈছে সোণ আৰু ৰূপৰ মূল্য। আজিৰ দিনটোৰ ভিতৰতে দিল্লীত সোণৰ মূল্য প্ৰতি 10 গ্ৰামত 77,800 টকালৈ বৃদ্ধি পাইছে। লগতে দেশৰ বিভিন্ন প্ৰান্তত কিছু পৰিমাণে বৃদ্ধি পাইছে সোণৰ মূল্য। চেন্নাইত 10 গ্ৰাম সোণৰ দাম 68,933 টকা। আনহাতে মুম্বাইত 10 গ্ৰাম সোণৰ মূল্য 68,664 টকা। পৰৱৰ্তী খবৰ, ৰাজ্যবাসীলৈ ভাল খবৰ। বহাগ বিহুৰ পূৰ্বে ৰাজ্যৰ লাখ লাখ লোকৰ বেংক একাউণ্টত সোমাব চৰকাৰী ধন। এই সন্দৰ্ভত ৰাজ্য চৰকাৰৰ বৃহৎ ঘোষণা। বহাগ বিহুৰ পূৰ্বে ৰাজ্যৰ লাখ লাখ লোকৰ বাবে ডাঙৰ খবৰ আহিছে। বিহুৰ পূৰ্বে লাখ লাখ লোকৰ বেংক একাউণ্টত সোমাব চৰকাৰী ধন। হাতত মাত্ৰ কেইটামান দিন বাকী। কাৰ কাৰ একাউণ্টত সোমাব চৰকাৰী ধন চাওঁ আহক। আপুনি শীঘ্ৰে আপডেট কৰক আপোনাৰ বেংক একাউণ্ট। 10 এপ্ৰিলত আপোনাৰ একাউণ্টত জমা হ'ব চৰকাৰী ধন। অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব হিতাধিকাৰীয়ে। লগতে বৃদ্ধ পেঞ্চন আঁচনিৰ হিতাধিকাৰীয়ে পাব ধন। আৰু দিব্যাংগ আঁচনিত অন্তৰ্ভুক্ত লোকৰ বেংক একাউণ্টত 10 তাৰিখে ধন জমা হ'ব। বহাগ বিহুৰ পূৰ্বে লাভ কৰিব এই ধন। আৰু লগতে 1 এপ্ৰিল অৰ্থাৎ কাইলৈৰ পৰা আৰম্ভ কৰি 10 এপ্ৰিলৰ ভিতৰত আপুনি লাভ কৰিব ৰেচন। এই বৃহৎ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে।